we are. We locked down in different cities, and our virtual connection falls apart. বগামাটি তাতে আমি গা সাধু ঘরের পানি নাই মানে গাধু রাস্তা বহুত বেয়া রাস্তা বহুত বেয়া আমি বাইরে চারিলে আসছিলো বাইরে চারিলে পঙ্কগত ঘর তারপরে কিমান কিলোমিটার বাইরে চারিলে বালিকুচি ন বালিকুচির পরাই 48 মান হয় কিলোমিটার রাস্তাটা একদম খাতরা বেয়া হয়ে আছো অফরোডিং মানে টাইম আর এক ঘন্টা আধা ঘন্টাও লাগবে চাগে বই পাওঁতে যদি ভাল কৰিছে নাজানো আৰু কিন্তু আগত যোৱাতে ৰাস্তা বহুত বেয়া আছিলে এতিয়া গম পোৱা নাই বহুত দিন যোৱা নাই আমি এটা আছো গৰেশ্বৰ বজাৰত আৰু কি ল'ম গাহৰি ল'ম ন গাহৰিটো আমাৰ ড্ৰাই ফ্ৰাই হ'ব নে কি হ'ব ড্ৰাই ফ্ৰাই হ'ব মানে বনোৱা চোনা মানুহ আছে আৰু গাহৰি গাহৰি কিনি আমি দিলে হ'ল সিহঁতক ধুনীয়াকে বনাই দিয়ে যি লাগে তোমাক বিলাহী আলু যি লাগে অল এভ্ৰিথিং কিনি দিলে হ'ল বনাই দিয়ে তাৰ বিনিময়ত পইচাটো দিলে হ'ল আমি গাহৰি ভাল বনায় মই আহিছোঁ মোৰ আছে মই খাইছোঁ বহুত দিন মই আজি গৰেশ্বৰ বজাৰ প্ৰথম আহিছোঁ মই আহিছোঁ আৰু ভাল এক্সপ্ল'ৰ কৰিছোঁ ইয়াৰো প্ৰথম ভাগৱৰ প্ৰথম হয়নে আজি হা গৰেশ্বৰ প্ৰথম আজি লোকেল বজাৰ হয় এইবিলাক চব গৰেশ্বৰ লোকেল বজাৰ কাৰণ ডেইলি বজাৰ নে কি সাপ্তাহিক বজাৰ আজি জানো আজি এইটো সাপ্তাহিক বজাৰ চানডে অকল অনলি চানডে হয় এইখন বজাৰ উইকলি বহে উইকত এদিনে বহে মানে এইখন বজাৰখন খাই পোৱা নাই খাই চাব লাগিব কেতিয়াবা এইবিলাক গাহৰি আমি আধা কেজি গাহৰি লৈ ল'লো আৰু এই মাংস এনেই ইয়াতে ভাজিব পাৰি বোলে এইখন বজাৰতে একেলগে ভাজিব পাৰি লগতে এইটো এটা ভাল এতিয়া অপশ্যন এই ভাজি লওঁ এইখিনি ভাজিম এতিয়া এই ভাজোতে কিমান পইচা গম নাপাওঁ এই ভাজি লওঁ বেয়া বস্তু আমি নাখাওঁ ভাল বস্তু খাওঁ ভাজি লওঁ দেই গাহৰি ভাজি লওঁ আমি যত ভাজিব তাতে লোকেল মদটো পায় বম হাল্লা লোকেল মদটো পায় মানে অ বিহু চান্দা নেকি বিহু চান্দা নেকি নাচিব কোনে ডেন্সটো এবাৰ কৰি দেখাই দিব লাগিছিল নহয় ডেন্সটো কৰি দেখাই দিয়ক নাচি দেখাই দিয়ক গুগল পে কৰি আছো আমি চান্দা বিহুৰ চান্দা আমি গুগল পে কৰিম বুলি কৈ পেলাই গাড়ী ডাইৰেক্ট গুচি আহিলো পইচা এটা কৰি দিলো বিহু নাচাওঁ বিহু নাচাওঁ আৰু আছে আৰু মেইন ৰাস্তাত বিহু ঠাণ্ডা উপায় চব এইটো বেয়া চাবা আৰু বিহু ঠাণ্ডা আৰু চব দেখা পাইছো আৰু আৰু ৰাস্তাত বিহু চান্দা উঠাই আছে মেইন ৰাস্তাত বিহু চান্দা উঠাই নেকি ঘৰে ঘৰে বিহু মাৰা লগালে বিহু
ফাইনালি আমি বগামাটি আহি পাই গলো, বগামাটি পিকনিক স্পট। ইয়ো বগামাটি আহি পাই গলো, আজ যা জোস ইতা গাদু বল কথা না পানি। ইয়ো রঞ্জিত এটা পুতানো গাড়ি চা। এ বগামাটি আহি পাই গলো, পুতানো নাম্বার দিলে চা। বগামাটি আহি গলো কিবা কবা তুমি? ইয়া ব্রো ব্রো, এটা তোমালোক নুন কে আনলো আজ ভাল লাগিল। থ্যাঙ্ক ইউ সো মাচ। আইছো বাৰু এটা এই ওসরৰে মানু আমি আহি পাল ফাইনালি বগামাটি। কি কি গেদার কাম সাউন্ড হিসাবে মুড হাতত পেত কাম গুসা মনে আপেন মিটি গাদু গুসা কাম সাউন্ড গুসা কাম সাউন্ড বগামাটি মজা ন্যাচারেল প্লেস হয় আর গা ধুব কারণে বহুত ধুনিয়া সেক্সি জায়গা গা ধুব কারণে মজা লাগে মানুষ বহুত বে ভিড় বহুত দুখুন মানুষ বহুত দুখুন পানি আছে না গা ধুব পরাকে পানি চানি আছে নাকি গা ধুব পৰাকৈ আছে বে পানীয়ে পানী চোন বে গা ধুব পৰা পানীয়ে পানী ৱাটাৰ ফল ইজ হিয়াৰ পানী আমাৰ লগত মোবাইল চোবাই নাপালে চেক্সি মোৰ মোবাইল হোৱাৰ হেৰি হয় এই তুমি কাটিব নোৱাৰা মজা গাইছ মজা মজা মাইন ৰিফ্ৰেছিং প্লেচ ক'ত গা ধুব মই তাতে ধুব মই কৈছিলোঁ খেলো যোগ এক্সপ্লৰিং কৰি দিওঁ এই এইটো ধুব নোৱাৰা চুইমিং পুল নিনে মজা আছে তুমি ক'ত চুইমিং পুল হে আগত যাওঁ তাতে আগত থামা বগামাটি প্লেস নাম্বার ওয়ান প্লেস এতিয়া তলত ধুম এইটো এইটো ধারত ফিলত বহি ধুনিয়াকে ধুম এজিত নামি ভালকে যাবা পরিবেশ হবা বহুত ৰিস্কি হয় আৰু এই হেৰি চাবা হে নালাগে নালাগে এই এটা বস্তু চাবা গ্লাছৰ বটল ভাঙা থাকিব পাৰে সেইটো পুৰা চিৰিয়াছ খোজকাঢ়ি পাৰ হ'ব লাগিব চেণ্ডেলটো হাতত ল'ব লাগিল নেকি আমি পাৰ হ'ম পানী পানী একদম ধুনীয়াই চাফ তলৰ পৰা দেখা পায় একদম চাফ তলত পইচা পৰি থাকিলে গম পাব পানী কি ধুনীয়া লাগিছে আমি এই ধাৰ চাক আজি ইমান ধাৰ আছে ইয়াত মাজে মাজে এনেকে ওলাই হওক ফুৰিব হওক মন চেন মজা ফ্ৰিছ ফ্ৰেছ লাগিব Take me back to the love that we once knew When the walls weren't closing in like they are now Cause it's been yo, yo. So guys, ময়ো উলংগ বডি হৈ গ'লো এতিয়া বৰ্তমান নামিম লাগে পানীত এতিয়া নানাম অলপমান অলপ চাই লওঁ পৰিৱেশটো অলপ এক্সপ্ল'ৰ কৰি লওঁ এক্সপ্ল'ৰ কৰি পেলাই নামিম অলপ দেৰিকৈ নামিম অলপ গৰম লগাই লওঁ গাটো বডিটো এতিয়া গ্লাছৰ বহুত দেৰি বহুত বেয়া বেয়াকৈ গ্লাছ ভাঙি আছে বে এইবিলাক চাওক গ্লাছ আইকনিকৰ গ্লাছ এইটো বেয়া বস্তু বে এইটো কাম একচুৱেলি মানুহবিলাকে কৰিব নালাগে মদ পানী খাইছে খাই বৈ পেলাই গ্লাছ চাছ কিয় ভাঙিব লাগে বে এতিয়া জীৱ জন্তু বহুত আহে কুকুৰ চুকুৰ আহি থাকে বা মানুহবিলাকো আহে ন ত' এনেকুৱা কামবিলাক কৰিব নালাগে বে খাইছে ভদ্ৰভাৱে খাওক খাই পেলাই আপোনালোকে যি কৰে কৰক কিন্তু এনেকুৱা অভদ্ৰামী কামবিলাক কৰিব নালাগে গ্লাছ ভাঙা কিবা কৰা বা আমাৰ পৰিৱেশটো বিনষ্ট কৰা জেগাত লেতেৰা কৰি থৈ যোৱা এনেকুৱা কৰিব নালাগে বে এইবিলাক বেয়া কাম হয় বহুত বেয়া কাম হয় এইবিলাক ভালকৈ কৰক বে এইবিলাক অলপমান মানে আহিছে ফুৰিব হওক এইবিলাক আমাৰ নিজৰে জেগা যিহেতু নিজৰে অসম যিহেতু চব নিজৰ জেগাখিনি নিজে ভালকৈ ৰখাটো আমাৰ কৰ্তব্য হয় যেনেকৈ আমি আমাৰ ঘৰখন যেনেকৈ আমি ভালকৈ পৰিপাতিকৈ থকাটো বিচাৰোঁ সেনেকৈ অসমখনতো আমাৰ এখন ঘৰেই হয় ন ত' সেনেকৈ আমি আমাৰ জেগাটো ভালকৈ ৰখাটো আমাৰ নিজৰ কৰ্তব্য হয়
আৰু এই কৰ্তব্যটো আমি যদি নিজে পালন কৰোঁ আমাৰ কাৰণে বহুত ভাল, নিজৰ কাৰণেও ভাল, নিজৰ স্বভাৱ চৰিত্ৰৰ প্ৰতিও মানে ভাল হয় আৰু। এইবিলাক গ্লাছ চাছ এনেকৈ য'ত ভাঙি ছিঙি নাচাব, খাব খাই বৈ যি কৰে নিচা কৰে যি কৰে কৰক, কিন্তু অলপমান চাব আৰু পৰিৱেশটো মানে আৰু। কাৰণ ইয়াতে বহুত সৰু সৰু বাচ্চাও ঘূৰিব আহে বা এনেকৈ বহুত মানুহ আহে ন এনেকৈ ঘূৰিবৰ কাৰণে, গা চা ধুবৰ কাৰণে আহি থাকে, যিহেতু এইটো পিকনিক স্পট হয়। তো এনেকৈ গ্লাছ চাছ ভাঙি থৈ গ'লে তাৰ লগত কি হৈ যাব পাৰে কেতিয়া কোনো ক'ব নোৱাৰে। সেইকাৰণে প্লিজ এইটো মানে নকৰিব নেক্সট টাইমৰ পৰা, যদি মোৰ ভিডিঅ'টো কোনোবাই চাই আছে ইফ মদ খোৱা মানুহে, তেতিয়াহ'লে এই কামটো নকৰিব কোনো, মানে মদ পানী খাব, খাই পেলাই এনেকৈ য'ত ভাঙি পেলাই গ্লাছ চাছ নাভাঙিব, খাব মদ পানী। মদ খোৱাটো ডাঙৰ কথা নহয়, চবেই মদ খায় আজিকালি, মদ খোৱাটো সৰু কথা, মানুহে মদ খায়ে আৰু। কিন্তু মদটো খাই পেলাই বটলটো ধৰি লওক লগত কেৰি কৰি লৈ যাব, আকৌ ডাষ্টবিন আছে কিবা আছে ডাষ্টবিনে পেলাই দিব মজাকৈ, এনেকুৱা কৰক আৰু মজাকৈ, সেইটোৱে আৰু। চ' এই লগৰকেইটা আমাক আদৰি আছে, অলপমান নেটৱৰ্কৰ এতিয়া কোম্পানী দিওঁ গৈ পেলাই, ভিডিঅ'ত বেছি কথা নকওঁ, এতিয়া লগ পাই আছোঁ। অলপমান কিবা কিবি আমিও সৰু সুৰা এটা পাৰ্টি কৰোঁ, গাহৰি চাহৰি কিবা ভাজি আনিছিলোঁ, সেইবিলাক খাওঁ এতিয়া, সেইবিলাক এক্সপ্ল'ৰ কৰোঁ আমি এতিয়া। California, I wish I could get there, I don't know how. See, one day I'm gonna reach ya, take a plane for many miles. Oh, na se Indra Dhonu, baki khini na janu, ki je gaan moy aru. ও কি অকলা বগা লাগে তুমি তো রঙিন, বাকিখিনি কি আর আমি তো নাজানে, হেমন্ত মামায় জানে, আমি তো নাজানে মানে নাই নামি দিব আৰু, বম ঠাণ্ডা পানী একবাৰ গা ধুলো ভিডিঅ' নোহোৱাকে, কাৰোবাৰ ধুব আহিছো। চব আজি গা চা ধুই দিলো মজাকে, দেখা পাইছে উলংগ বডি, গামোচা পিন্ধি আছো, এয়া পেণ্ট ভিজা। এতিয়া আমি গাড়ীত যাম, যিহেতু এনেকে যাম বিন্দাছ খালী বডি পেলাই, গামোচা পিন্ধি যাম ঘৰলৈকে যাম যিহেতু। চ' মজা লাগিলে আহি পেলাই লগৰবিলাকৰ লগত এনেকৈ টাইম স্পেণ্ড কৰাৰ মজা এটা সঁচাকৈ বেলেগ, সঁচাকৈ বেলেগ, মানে মানে এক্সপ্লেইন কৰিব নোৱাৰোঁ, এনেকুৱা ৱৰ্ড নাই কোনো। চ' মজা লাগিলে, আহক বগামাটি আহক, মজাকৈ এক্সপ্ল'ৰ কৰক, মজাকৈ গা চা ধুৱক, এনজয় কৰক মজাকৈ নেচাৰৰ মাজত, খালি গ্লাছ চাছ ভাঙি পেলাই উৎপাত নকৰিব, সেইটোৱে ৰিকুৱেষ্ট থাকিল মোৰ কাৰণে। চ' আজিৰ কাৰণে এইখিনিয়ে, আৰু নেক্সট ভিডিঅ'ত নেক্সট ট্ৰেভেল ব্লগত লগ পাম, মজা ব্লগ এটাত লগ পাম, ভাল কণ্টেণ্টতে লগ পাম। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব মজাকে। বাই বাই টিলেন দাদা, বাই বাই। বাগুৰুম্বা বাগুৰুম্বা এই বাগুৰুম্বা এই বাগুৰুম্বা এই বাই বাই গাইজ, বাই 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 একবাৰ সবকে, বাই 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 এভরিওয়ান, আকৌ লগ পাম, আকৌ নেক্সট ভালকে লগ পাম, মজা লাগিব, ভাল জায়গা, ধুনীয়া জায়গা, আৰু এটা এবাৰ বেলেগত যাম, বেলেগত কিয় বেলেগ বেলেগ, একদম ভাল ট্ৰেভেল ব্লগ এটা হ'ব আৰু, মজা হ'ব। টিল দেন বাই বাই, গৰম দিন আহিছে পুৰা ঘূৰিম, এনেকে নিজৰ নিজৰ বাদীৰ লগত ৱেল টাইম এইবিলাক স্পেণ্ড কৰক, জীৱনৰ সুখ দুখ চব দূৰ হৈ যাব নিজে নিজে, দুখৰ একো দুখ নাথাকিব জীৱনত, চব টেনশ্যন ফ্ৰী হৈ যাব। এনেকে আহক মজাকে এনজয় কৰক, নে কি কোৱা, এনজয় মানে যোনটো লগৰ লগত যোনটো ভাই ভাই যোনটো মেহফিলটো এনজয় কৰা যায় ন, জীৱনত আপুনি কথা নাপায়, জীৱনৰ সুখ দুখ চব পাহৰি যোৱা যায়, মা কচম গোটেই পাহৰি যায়, একো নাথাকে বাকী, চব এভৰিথিং একজেক্টলি বে। আৰু এনেকৈ মাজে মাজে ওলাই আহোঁ মজা, মানে নেচাৰৰ মাজত ওলাই